Good evening everyone. ইতিমধ্যে আপোনালোকে দেখিছে যেটো আসাম পুলিচ আছে অসম পুলিচৰ ফিজিক্যাল যেটো আছিল ফিজিক্যাল হে হৈছে তো ইয়াতে বহুতে সিলেক্ট হৈছে বহুতে 55 54 52 এনেকা ধৰণৰ নম্বৰ আছে যেটো ভাল নম্বৰ হয় বহুত বেছি ভাল নম্বৰ তাক বেস্ট উইচেস কাৰণ অহা ডিসেম্বৰ মাহত মানে আমি এটা ধাৰণা কৰিছো মেইনলি অহা ডিসেম্বৰ মাহতে কি হ'ব লিখিত পৰীক্ষা হ'ব ৰিটেন টেষ্ট হ'ব তো ৰিটেন টেষ্টৰ কাৰণে আমি ইয়াতে সিৰিজ এটা লৈ আহিছো তো আপোনালোকৰ বহুত বেছি সুবিধা হ'ব বেছি প্ৰশ্ন নাই কেনেকা ধৰণৰ প্ৰশ্ন থাকিব তাৰ ওপৰত ভিত্তি কৰি আমি বিগত বছৰৰ যোৱা বছৰৰ কিছুমান প্ৰশ্নৰ ওপৰত চাই চিতি আমি কিছুমান প্ৰশ্ন লৈ আহিছো তো আপোনালোকে ভিডিওটো চাব ইয়াতে বহুত ইম্পৰ্টেন্ট হয় প্ৰশ্নবোৰ বহুত ইম্পৰ্টেন্ট প্ৰশ্ন হয় ইয়াতে আমি আজি সলভ কৰিম আৰু সদায় আমি এনেকে আসাম পুলিচ স্পেশালি আসাম পুলিচৰ ওপৰত ভিত্তি কৰি আমি কিছুমান প্ৰশ্ন ইমান বেছি এটা টাফ প্ৰশ্ন নাহে ইজি প্ৰশ্ন আহে আসাম পুলিচত ঠিক আছে আপোনালোকে যোৱা বছৰৰ যেটো প্ৰশ্ন কাকত আছে কোশ্চেন পেপাৰ আছে তাতে আপোনালোকে চাব কোশ্চেন পেপাৰবোৰ বহুত বেছি থাকে আৰু এটা কথা কৈ দিছো ভিডিওটো যদি ভাল লাগে আপোনালোকে ProtonNaukri যেটো চ্যানেল আছে এই চ্যানেলটো সাবস্ক্রাইব কৰি দিব এনেকা ধৰণৰ ভিডিও আপোনালোকে পাই থাকিব ম্যাথমেটিক্সৰ ওপৰত পাই থাকিব ৰিজনিংৰ ওপৰতো পাই থাকিব তো আশা কৰিছো আপোনালোকে চ্যানেলটো সাবস্ক্রাইব কৰি দিব আৰু নিজৰ ফ্ৰেণ্ডছৰ লগত শেয়াৰ কৰি দিব এটো আমাৰ ভিডিওৰ পাৰ্ট 1 হ'ব তো লাহে ধীৰে আমি পাৰ্ট 2 পাৰ্ট 3 এবোৰ আনি থাকিম ঠিক আছে আমি জাস্ট ইয়াতে এটা কথা মই আৰু আকৌ এবাৰ কৈ দিছো আমি ইয়াতে জাস্ট প্ৰশ্ন সমাধান কৰিম কোশ্চেন পেপাৰ সলভ কৰিম ঠিক আছে চাব ফাৰ্স্ট প্ৰশ্নটো আমাৰ কি আছে ফাৰ্স্ট প্ৰশ্নটো ইয়াতে আছে 39275526 divided by 12.5 ঠিক আছে ইয়াতে কি আছে ইয়াতে আপোনালোকে এটা বস্তু চাব ইয়াতে 5526 ক প্ৰথমে 125 এৰে হৰণ কৰিব লাগিব 12.5 এৰে কিয় কাৰণ আমি জানো বদমাছৰ ফৰ্মুলাত হৰণৰ কামটো আগত হয় বদমাছ ঠিক আছে তো কিছুমানে ইয়াতে ভুল কি কৰিব আগত এই দুটা প্লাস কৰি লব যেটো একেবাৰে ভুল কাৰণ আমি জানো বদমাছৰ নিয়ম মতে যদি যাও আমি প্ৰথমে ব্ৰেকেটৰ কাম হয় তাৰ পিছত অফ টু এটা পূৰণে বুজায় কি ধৰণৰ পূৰণ বুজায় ব্ৰেকেটৰ লগত যেটো পূৰণ হৈ থাকে সেই পূৰণটোক অফ বুজায় ডি ফৰ ডিভিজন হৰণ মানে সবৰ আগত হৰণৰ কাম হ'ব এম ফৰ মাল্টিপ্লিকেশন মানে পূৰণ তাৰ পিছত যোগ তাৰ পিছত বিয়োগ তো প্ৰথমে ইয়াতে কাৰ কাম কৰিব লাগিব হৰণৰ কাম কৰিব লাগিব চাব আপোনালোকে 3927 plus 5526 divided by 12.5 আছে এইখিনি কাম আগতে আমাৰ কৰি ল'ব লাগিব ইয়াতে 0.5 আছে আমি জানো ইয়াতে যদি আমি পয়েন্টটো উঠাই দিও তেনেহলে ওপৰত কিমান থাকিব 5526 কিন্তু তলৰ পৰা যদি আমি পয়েন্টটো উঠাই দিও ওপৰত এটা 10 আহিব আৰু ইয়াতে তলত কিমান থাকিব 125 তো ইয়াতে এটা কাম কৰো আমি ইয়াতে এটা কাম কি কৰিম আমি চাব আপোনালোকে ইয়াতে আমি ইনটু 10 নকৰো ইনটু 10 মানে কি যিকোনো বস্তুৰ লগত এৰ সংখ্যাৰ লগত 10 ইনটু কৰিলে কি হৈ যায় এটো হেহত এটা 0 হয় তো আমি ডাইৰেক্টলি ইয়াতে কৰিম কি কৰিম হেহত 0 এটা বহাই দিম এতিয়া 5 দি যদি আমি এক কাটো 5 এৰে 125 ক কাটলে কিমান হ'ব 25 আৰু ওপৰটো কাটলে কিমান হ'ব 1126 ক হৰণ কৰিলে কিমান হ'ব 0 এটা আহিব 5 আৰু এটা থাকিব 0 ঠিক আছে এতিয়া 25 ৰে আকৌ 11050 হৰণ কৰিব লাগিব 5 দি ইয়াক হৰণ কৰিলে কিমান হ'ব 5 আৰু ইয়াক যদি আমি আচ্ছা সৰি ইয়াতে 2 আহিব 1 মিনিট মোৰ অলপমান ভুল হৈ গল কাটোতে ঠিক আছে ইয়াতে আমাৰ চাব ইয়াতে 0 25 ৰে 26 ক হৰণ কৰিলে 5 5 গুণ 25 25 ৰ 5 থাকিব 25 26 ৰ পৰা 26 ৰ পৰা 25 গুণ 1 1 আৰু 0 কিমান হ'ব 1 আৰু 0 10 10 ৰ 10 ক যদি আমি 5 ৰে হৰণ কৰো ইয়াতে কিমান আহিব 2 11052 তেনেহলে 11052 ইয়াক আমি কিমান ৰে হৰণ কৰিব লাগিব 25 ৰে হৰণ কৰিব লাগিব 25 এতিয়া 25 ৰে যদি আমি ইয়াক হৰণ কৰো তেনেহলে আমাৰ এনসাৰটো কি আহিব ঠিক আছে তো এইটো ক্ষেত্ৰত আমি সাইডত আমি পূৰণটো কৰি চাই লম একো প্ৰবলেম নাই 25 দিয়ে হৰণ কৰিলে 25 4 গুণ 100 ঠিক আছে 100 লোৱাৰ লগে লগে ইয়াতে কিমান হৈ যাব 110 ৰ পৰা 100 গলে ইয়াতে থাকিব 10 5 আহিব আকৌ 4 ৰে হৰণ কৰিলে 25 ক 4 ৰে পূৰণ কৰিলে কিমান হ'ব 100 100 থাকিলে আকৌ ইয়াতে 5 থাকিব ইয়াতে 2 25 2 গুণ 50 50 ইয়াতে কিমান থাকিব 2 তো ইয়াতে এটা পয়েন্ট দিয়াৰ লগে লগে ইয়াতে এটা 0 আহিব ঠিক আছে ইয়াতে এটা 0 আহিব তাৰ পিছত আমি 25 ৰে 20 হৰণ কৰিব নোৱাৰিম তাৰ মানে আমাক আকৌ এটা 0 লাগিব আকৌ এটা 0 বহুৱাৰ লগে লগে ইয়াতে আমি এটা 0 দিব লাগিব আৰু 25 ৰ লগত কিমান পূৰণ কৰিলে 200 হ'ব 8 তাৰ মানে ইয়াতে আমাৰ কিমান আহিলে ৰিজাল্টটো ইয়াতে আমাৰ ৰিজাল্ট আহিলে 442.08 তাৰ মানে এইখিনিৰ মান আমি কিমান পাইছো 3927 প্লাস এইখিনিৰ মান পাইছো আমি 442.08 এতিয়া কথাটো হল এইখিনি যোগ কৰাৰ কিবা দৰকাৰ আছে নেকি আপোনালোকে উত্তৰমালাত চাওক উত্তৰমালাত কি আছে 24 ই নহব পয়েন্টৰ পিছত 24 এইটো নহব পয়েন্টৰ পিছত 08 এইটো হ'ব কাৰণ ইয়াতে 08 আছে ইয়াৰ লগত আমি এইখিনি যোগ কৰিলে পয়েন্টৰ খিনি পয়েন্ট থাকি যাব 08 থাকি যাব তাৰ মানে এইখিনি এটো হ'ব 24 এইটো নহব এইটো নহব এইটো নহব অপচন নম্বৰ সি ইজ দি কারেক্ট
আনসার আপোনালোকে বুজি পাইছে ঠিক আছে প্ৰশ্নখিনি গোটেই কৰাৰ একো প্ৰয়োজন নাই নেক্সট প্ৰশ্নটো আমি চাও আমাৰ কি আছে ইয়াতে নেক্সট প্ৰশ্নটো আমি চাব গলে ইয়াতে আছে 11.6 divided by 0.8 into 3.5 divided by 2 এটো কি আছে 11.6 divided by 0.8 ইয়াতে ব্ৰেকেট আছে ব্ৰেকেট মানে পূৰণ বুজাইছে ঠিক আছে তাৰ পিছত 13.5 divided by 2 একাৰো একো আপত্তি নাই চাব ইয়াতে কি কৰিব পাৰো 116 ৰ ইয়াতে এটা ঘৰৰ পিছত পয়েন্ট আছে ইয়াতো এটা ঘৰৰ পিছত পয়েন্ট আছে তো এতিয়া যদি আমি পয়েন্টটো উঠাই দিও তেনে হলে তলত এটা 10 আহিব লাগিছিল আৰু তলৰ পৰা যদি আমি পয়েন্টটো উঠাই দিও 08 মানে 8 লিখিব তলৰ পৰা পয়েন্টটো উঠাই দিলে ওপৰত এটা 10 যাব আৰু ওপৰৰ পৰা পয়েন্টটো উঠাই দিলে তলত এটা 10 আহিব 10 আৰু 10 ক্যান্সেল ইয়াতে থাকিব 13.5 হ'ব ডিভাইড বাই 2 এটো আমি এনে রাখি দিছো একো আপত্তি নাই আৰু ঠিক আছে ইয়াক যদি আমি এইটোক যদি আমি ইয়াৰে হৰণ কৰো ইয়াক 2 এৰে হৰণ কৰিলে কিমান হ'ব 4 ইয়াক 2 এৰে হৰণ কৰিলে কিমান হ'ব 58 ইয়াক আকৌ 2 এৰে হৰণ কৰিলে কিমান হ'ব 2 ইয়াক যদি আমি 2 এৰে হৰণ কৰো কিমান হ'ব 29 ঠিক আছে 29ক আকৌ 2 এৰে হৰণ কৰিলে কিমান হ'ব 14.5 আৰু ইয়াক যদি 13.75 যদি আমি 22 ৰে হৰণ কৰো তেনে হলে কিমান হ'ব 6.75 এইটো হল আমাৰ পূৰণ এতিয়া এইটো পূৰণ কৰিলে যেটো উত্তৰ আহিব হেইটোই আমাৰ উত্তৰ হ'ব কিন্তু যে স্মার্ট ওয়েত কাম কৰিব হি ইয়াতে গম পাব ইয়াতে 0.5 আছে ইয়াতে লাষ্টত 5 আছে ঠিক আছে এতিয়া এই 5 ৰ লগত আমি যদি এককৰ ঘৰত থকা অংককেইটা পূৰণ কৰো 5 * 5 কিমান হ'ব 5 25 ৰ 5 লিখিম আমি এককৰ স্থানত আমি 5 লিখিম তাৰ মানে কি বলো যেটো আমাৰ ৰিজাল্ট আহিব সেই ৰিজাল্টৰ এককৰ স্থানত কিমান থাকিব 5 ইয়াতে এককৰ স্থানত 5 থকা কোনো অপচনে নাই তাৰ মানে এটাও নহয় বাকি এটাও নহব এটো পূৰণ কৰি আমি পৰীক্ষাত সময় নষ্ট কৰাৰ একো প্ৰয়োজন নাই আমি জাস্ট ইয়াতে চাব লাগিব এককৰ ঘৰত 5 আছে ইয়াৰো এককৰ ঘৰত 5 আছে 5 আৰু 5 পূৰণ কৰিলে 25 যেটোৱে ৰিজাল্ট আহক 25 ৰ 5 থাকিব এককৰ ঘৰত অপচনত আমাৰ এককৰ ঘৰত 5 থকা একো এটা সংখ্যা নাই যদি থাকিলে হয় তেনে হলে আমি পূৰণটো কৰি ল'ব পাৰিলো কিন্তু ইয়াতে নাই তাৰ মানে আমি গম পালো কি এই তিনিটাৰ এটা উত্তৰ নহব আমাৰ উত্তৰ হ'ব ডি নাম্বাৰ ঠিক আছে তাৰ পিছত চাব আমাৰ নেক্সট প্ৰশ্নটো কি আছে ইয়াতে চাব 144 divided by 0.144 equals to 14.4 divided by x বহুত ধুনিয়া এটা প্ৰশ্ন হয় আপোনালোকে চাব ইয়াতে যদি মই x ৰ মানটো উলাব যাও x টো এইফালে আহি পূৰণ হ'ব 144 এটো আৰু বেছি শৰ্টকাটত কৰিব পাৰি মই নকৰো কিছু মানে আছে ভালকে বুজি না পাবা মই এখানে ডিটেইলছত গৈছো ইয়াতে কি হ'ব বজ্ৰ পূৰণ হলে x আহি ইয়াৰ লগত পূৰণ হ'ব আৰু এইটো ইয়াৰ লগত পূৰণ হ'ব সৰি ইয়াতে কিমান হ'ব 0.144 into 14.4 ইয়াতে 144 পূৰণ হৈ আছে হেইফালে গলে কিমান হ'ব হৰণ তাৰ মানে x equals to 0.144 into 14.4 divided by 144 ঠিক আছে ইয়াতে এটা বস্তু চাব এটা দুটা তিনটা ঘৰৰ পিছত দশমিক আছে যদি আমি দশমিকটো উঠাই দিও তেনে হলে তলত কি হৈ যাব 144 into এটা 100 আহিব কাৰণ সৰি 1000 আহিব এটা দুটা তিনটা ঘৰৰ পিছত দশমিক আছে তিনিটা 0 আহিব তাৰ পিছত আকৌ 14.4 ৰ পৰা যদি আমি দশমিকটো কেইটা ঘৰৰ পিছত দশমিক আছে এটা ঘৰৰ পিছত দশমিক আছে তাৰ মানে এটা 0 আহিব 10 আহিব আৰু ইয়াতে কিমান থাকিব 14.144 এতিয়া 144 আৰু 144 ক্যান্সেল গল তেনে হলে এইটো আমাৰ ফাইনাল ৰিজাল্ট কি থাকিব 144 ডিভাইডেড বাই 1 2 3 আৰু এটা শূন্য 4 তাৰ মানে তলত 4টা শূন্য থকা মানে কি যেটো ৰিজাল্ট আহিব যদি আমি তলৰখিনি গুছাই দিও তেনে হলে ৰিজাল্টটো আমাৰ কি হ'ব 4টা ঘৰৰ পিছত দশমিক আহিব তেনে হলে 144 ই অলৰেডি 3টা ঘৰ আছে 4টা ঘৰৰ পিছত দশমিক আহিলে আৰু এটা এক্সট্ৰাকে 0 দিব লাগিব তাৰ মানে 0.0144 অপচন নাম্বাৰ এ ইজ দি কারেক্ট आंसर 0.014 x ৰ ভ্যালু কিমান আহিল 0.0144 ঠিক আছে ইমান এটা টাফ নহয় ইয়াতে আমি ডাইৰেক্ট কৰিব পাৰি 14.4 আছে ইয়াতে 44 আছে এইটো যদি আমি ইয়াক কাটি দিলো হয় তেনে হলে আমাৰ কিমান থাকিলে হয় 1000 তাৰ পিছত 1000 ৰ লগত এইটো যদি আমি কৰি দিও তেনে হলে আমাৰ ৰিজাল্টটো কিমান আহি যাব 0.0144 এটো আমি ডাইৰেক্ট কৰিব পাৰি কিন্তু মই নকৰিলো কিয় নকৰিলো কিছু মানে অসুবিধা পাব মই মানে বিচৰা নাই যে অসুবিধা পাব সেই কাৰণে মই পুৰা ডিটেইলছত গৈছো আপোনালোকে যাতে বুজি পায় আৰু এক্সামটো যাতে ভাল দৰে প্ৰশ্নটো টাচ কৰি থৈ আহিব পাৰে যাতে ভুল নহয় আপোনালোক ঠিক আছে তাৰ পিছত আমাৰ নেক্সট প্ৰশ্নটো চাব ইয়াতে কি আছে how many mixes equal to ইয়াৰ লগত কিমান মিক্সেস মানে পূৰণ ইয়াৰ লগত কিমান পূৰণ কৰিলে 41 2/3 আহিব 1/6 ৰ লগত আমি ধৰিলো x পূৰণ কৰিলে 41 2/3 এটো এটা মিশ্র ভগ্নাংশ ঠিক আছে এইটো আহিব
ঠিক আছে এতিয়া কথাটো আপোনালোকে চাব ইয়াৰ লগত x তেনেহলে 1/6 আছে 1/6 এইফালে গলে কি হ'ব পূৰণ হ'ব নিশ্চয় পূৰণ হ'ব 1/6 ইয়াতে তলত আছে মানে হৰণ হৈ আছে হৰণ থকা বস্তু এইফালে গলে পূৰণ হৈ যাব তেনেহলে x এই মিশ্ৰ ভগ্নাংশটোক আমি ভগ্নাংশত পৰিণত কৰিলে কি হ'ব এইটো লগত 41 লগত 3 পূৰণ কৰিলে কিমান হ'ব 123 আৰু 2 প্লাস কৰিলে কিমান হ'ব 125 তাৰ মানে থাকিব 125 ডিভাইডেড বাই 3 আৰু এইফালে 6 আহি এইফালে পূৰণ হ'ব 6 3 ৰে 6 কাটিলে কিমান হ'ব 2 2 পূৰণ 125 কিমান হ'ব 250 তাৰ মানে x ৰ মান কিমান 250 1/6 ৰ লগত 250 পূৰণ কৰিলে কিমান হ'ব 41 2/3 তাৰ মানে অপচন নম্বৰ কিমান হ'ব 250 c is the correct answer ঠিক আছে গম পাইছে কেনেকৈ প্ৰশ্নটো সমাধান কৰিছো একেবাৰে ইজি হয় ইমান এটা টাফ নহয় ঠিক আছে নেক্সট প্ৰশ্নটো আমি চাও ইমান এটা টাফ নহয় মানে একেবাৰে সহজ হয় আপোনালোকে জাস্ট আপোনালোকক এটা বস্তুই লাগিব প্ৰ্যাকটিস আৰু হেতুৱে বেছি ইম্পৰ্টেন্ট ঠিক আছে নেক্সট প্ৰশ্নটো আমি চাও ইয়াতে কি আছে আমাৰ নেক্সট প্ৰশ্নটো ইয়াতে আছে 1.5x 1.5x equals to 0.04y তাৰ পিছত কৈছে এইটোৰ মান উলিয়াও y - x আৰু y + x ৰ ভ্যালুখন উলিয়াব লাগে ভ্যালুটো উলিয়াব লাগে কি কৰিম আমি ইয়াতে একেবাৰে ইজি কথা ইয়াতে চাব আপোনালোকে এইটো কি কৈছে y - x / y + x তাৰ মানে ইয়াতে চাব y টো আগত আছে মানে y টোৰ পৰা মাইনাস কৰা হৈছে তেনেহলে ইয়াতে এটা কাম কৰিব কি কাম কৰিব y টো আগত y টো ওপৰত হৈ ইয়াতে আমি ভগ্নাংশ উলিয়াব লাগিব x আছে 1.5x 1.5 x ৰ লগত পূৰণ হৈ আছে সেইফালে গলে কি হ'ব হৰণ তেনেহলে এইফালে x থাকি যাব এইফালে 0.04 ৰ লগত তলত কি হৈ যাব 1.5 একো প্ৰবলেম নাই আপত্তি নাই এতিয়া চাব নেক্সট আমি কি কৰিব y এইফালে পূৰণ হৈ আছে এইফালে আহিলে কি হ'ব হৰণ তাৰ মানে y এইফালে তলত আহি যাব ঠিক আছে তেনে x/y ইয়াতে কিমান হৈ যাব এইটো কিমানটা আছে দশমিকৰ পিছত দুটা ঘৰ আছে তাৰ মানে ইয়াতে যদি আমি 4 লিখি দিও তলত কিমান আহিব এটা 100 কাৰণ দুটা ঘৰ আছে দুটা 0 100 তলত 1.5 আছে দশমিকৰ পিছত এটা ঘৰ আছে তাৰ মানে তলত যদি আমি পইণ্টটো গুছাই দিও তেনেহলে ওপৰত কি হ'ব এটা 0 থকা সংখ্যা আহিব যেটো 10 0 আৰু 0 কেনসেল গল ইয়াতে থাকিব 4 তলত থাকিব 150 একো প্ৰবলেম নাই 4 আৰু 150 এইটোক আমি 2 ৰে কাটিলে 2 এইটোক আমি 2 ৰে কাটিলে 75 তাৰ মানে 2/75 তাৰ মানে ইয়াতে কি বলো y ৰ মান 75 x ৰ মান 2 ডাইৰেক্ট কথা x/y = 2/75 গম পালো x ৰ মান 2 y ৰ মান 75 এতিয়া প্ৰথমে কি কৈছে y - x মানে কিমান 70 ইয়াতে ডাইৰেক্ট কৈ দিও y - x 70 y ৰ মান কিমান 75 75 - x x ৰ মান কিমান 2 তলত কিমান থাকিব 75 y + x + 2 তেলা 75 ৰ পৰা 2 গলে কিমান থাকিব 73 আৰু 75 ৰ লগত 2 প্লাস কৰিলে কিমান হ'ব 77 এইটোৱে হ'ব আমাৰ आंसर 73/77 অপচন নম্বৰ বি ইজ দি কারেক্ট आंसर কেনেকৈ আমি প্ৰশ্নটো কৰিলো আপোনালোকে চাব ইয়াতে জাস্ট আপোনালোকৰ এটা বস্তু জানিলে পয়েন্টৰ হৰণ পয়েন্টৰ পূৰণ কেনেকৈ কৰিব লাগে বাকি একো প্ৰবলেম নাই আজি এইখিনিয়ে থাকিল আমাৰ আজি মানে মেইন কথাটো হল আমি কোশ্চেনটো মানে ৰেডি কৰিবলৈ ইমান এটা টাইম পোৱা নাই তো আমি 5টা প্ৰশ্ন বনাইছো অহা কালিৰ পৰা আমাৰ ডেইলি মিনিমাম 10টা প্ৰশ্ন থাকিব আৰু মেইন ফোকাস আমাৰ থাকিব আসাম পুলিচক লৈ আমাৰ মেইন ফোকাস থাকিব বাকি একো নহয় আমাৰ মেইন ফোকাস থাকিব আসাম পুলিচৰ ওপৰত যেটো এক্সাম আহি আছে আমি মেইন ফোকাস এইটোকে কৰিম আসাম পুলিচ আমাৰ মেইন ফোকাসত থাকিব ঠিক আছে তো যাৰ ফিজিক্যাল কমপ্লিট হৈছে তাক অলৱেজ ওয়েল উইশাৰ্স বেস্ট উইশেস আপোনালোকে পৰীক্ষাত ভাল নম্বৰ কৰিব যাতে আপোনালোকে চাকৰিটো পাই যায় সকলোৱে যাতে চাকৰি পায় চাকৰি এটা কিমান ইম্পৰ্টেন্ট এটো মানে যাৰ চাকৰি নাই হিয়ে বুজি পায় ঠিক আছে তো যি নহওক কিয় আপোনালোকে প্ৰেক্টিস কৰি থাকক এক্সাম আহি আছে কিমান এটা আইডিয়া কৰিব পাৰো ডিসেম্বৰৰ 15 তাৰিখৰ মানে আহে ভাই এক্সামটো হৈ যাব তো আপোনালোকে ৰেডি হৈ থাকক বেছি সময় নাই চেষ্টা কৰি থাকক কষ্ট কৰি থাকক আমি এনেকে সদায় এনেকা ভিডিও দি থাকিম ম্যাথমেটিক্সৰ আৰু ৰিজনিংৰ আপোনালোকে ভিডিও চাই থাকিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰি দিব নিজৰ ফ্ৰেণ্ডছৰ লগত বা পাৰিলে মই জানো আপোনালোকৰ এটাকে গ্ৰুপ থাকে আসাম পুলিচ গ্ৰুপ থাকে যিয়ে মানে ফিল্ডত একেলগে দৌৰি থাকে সেই গ্ৰুপত আপোনালোকে ভিডিওবোৰ শেয়াৰ কৰি দিব যাতে নট অনলি ফৰ ইউ সকলোৰে যাতে সুবিধা হয় থ্যাংক ইউ